하나 가지? বন্ধুসকল নমস্কাৰ, আমি আহিলোঁ আজি পাহাৰত খ্ৰীষ্টমাছ খাবলৈ। খোজেৰে অহা নাই, বাইক লৈ আহিছোঁ, এইখন বাইক। আৰু ৰাস্তাটো হৈছে বিৰাট ডেঞ্জাৰাছ, অলপ দিগদাৰ হয় আহিবৰ কাৰণে। এইটো চাওক, এইটো ৰাস্তা বহুত ওখ আছে মানে। আৰু ইয়াত মই যেতিয়া আমাৰ নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে প্ৰতিবাদ হৈছিলে তেতিয়া নেটৱৰ্ক বন্ধ কৰি ৰাখিছিলে, আৰু মই ইয়াত আহি তেতিয়া নেট কৰিছিলোঁ প্ৰত্যেক দিনাই ৰাতিপুৱা ৰাতিপুৱা আহি। আমি মোৰ লগত আছে আমাৰ নিউৎপল, জয় অসম কৈ দে, সৰ্বানন্দ সোণোৱাল মুৰ্দাবাদ, সৰ্বানন্দ গোবেক গোবেক, থেংক ইউ। এতিয়া আমি অলপ জিৰণি লৈ লৈছোঁ, জিৰণি মানে মানুহকেইটাতো জিৰণি লৈ আছোঁ, ইমান কষ্ট হোৱা নাই। আৰু বাইকখনহে একচুৱেলি অলপ জিৰণি দিছোঁ, বহুত উঠি আহিলোঁতো, বাইকখন মানে ইঞ্জিনটো অলপ গৰম হৈ যায়। একো নাই, উঠাই লৈ গ'লেও একো প্ৰব্লেম নাই, হ'লেও আৰু মানুহ হোৱাটো হায়ো ইব্যয় কৰি গ'লোঁ, কিন্তু বাইকখনকতো অলপ ৰেষ্ট দিব লাগিব। আৰু আমি দেখুৱাম আজি খ্ৰীষ্টমাছৰ মানে বৰদিনত তেওঁলোকে কেনেদৰে উদযাপন কৰে আৰু কি কি আচলতে খাবলৈ পায়। গাহৰি মাংসটো থাকিব ইহঁতৰ স্পেচিয়েল। বাৰু বন্ধুসকল, এতিয়া আমি আগবাঢ়ো। এতিয়া অলপ সমান ৰাস্তা আছে আৰু ওপৰত মানে অলপ বেছি ঢালি ৰাস্তা হয়। বন্ধুসকল, আমি আজি আহি এতিয়া বৰ্তমান নাগালেণ্ড পাইছোঁহি, নগাঘৰত। আৰু ইয়াত খ্ৰীষ্টমাছ খোৱা হ'ব, গাহৰি মাংস, ভাত, পিঠা, চাহ। আৰু ইয়াত দেখিছেই নহয় ফুলবোৰ কি ধুনীয়া ধুনীয়া, চাওক, ভাল লাগিছেনে? চাই থাকক। সকল আমি আহি পালোঁহি এতিয়া নগাঘৰ। আজি একো নকওঁ, আপোনালোকে মুঠতে চাইহে যাব ভিডিঅ'ত, আৰু মই যিমান পাৰোঁ আপোনালোকক দেখুৱাই যাম, গতিকে বলক। আৰু ইটো লগা আমাৰ মিতা আছে পাহাৰ বস্তি লগা, এইফালে চাবি না। আৰু ইটো চাল খ্ৰীষ্টমাছটো কেনেকুৱা আছে, বেছি ভাল নহয় না? এই এইফালে চাবি না, হা কেলে চৰম লাগে, হা চৰম লাগে। আৰু মানুহ অহা যোৱা কৰি আছে, আৰু ইয়াত চাওক ইহঁতে চাহ পুলি, চাহ খেতিও কৰিছে। এয়া দেখিছেনে, এইবোৰ চাওক ইহঁতৰ বাগান। আৰু দেখুৱাম আপোনালোকক মই, এই যে পাছক হাঁচি পুলি হয়, এইটো হাঁচি পুলি। আৰু দেখুৱাই আছোঁ মই আপোনালোকক,
এইখন হৈছে নগা পাহাৰ চাওক। নগা দেখিছোঁ আৰু নামি আহিছে তললৈ, দেখিছেনে আপোনালোকে? এইয়া চাওক, সেই তাত ফুৰিবৰ কাৰণে বিৰাট ধুনীয়া জেগা হয়। জানুৱাৰীত আহিব যিসকলে অহা নাই, ইয়াত চব পাব। তামোল গছ, ফিচাৰী, কমলা টেঙা,